বুধবাৰে হোৱাইট হাউচত কি হৈছিল? ট্ৰাম্প আৰু পাকিস্তানৰ সেনা প্ৰধানৰ মাজত গোপনে কি চুক্তি হৈছিল? কিয় সাংবাদিকক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিল? আজিলৈকে কোনো আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে নকৰা কাম ট্ৰাম্পে কিয় কৰিলে? ভাৰত বিৰোধী কাৰ্যকলাপত মিলিত হৈছে নেকি ট্ৰাম্প আৰু পাকিস্তান? বুধবাৰে দুপৰীয়াৰ আহাৰ গ্ৰহণৰ টেবুলত একেলগে বহি আছিল আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্প আৰু পাকিস্তানৰ সেনা প্ৰধান অসীম মুনিৰ। এইখন কোনো সাধাৰণ আহাৰ গ্ৰহণৰ টেবুল নাছিল, বৰঞ্চ এইখন আছিল হোৱাইট হাউচৰ আহাৰ গ্ৰহণৰ টেবুল। ট্ৰাম্পে কয় যে তেওঁ কেৱল কৃতজ্ঞতা প্ৰকাশৰ বাবেহে এই ভোজ আয়োজন কৰিছিল। তেওঁ কৈছিল যে তেওঁ অসীম মুনিৰক নিমন্ত্ৰণ জনাইছে যাতে তেওঁ যুদ্ধবিৰতিৰ পথ বাছি লোৱাৰ বাবে তেওঁক ধন্যবাদ দিব পাৰে। এই ভোজ ইমান গুৰুত্বপূৰ্ণ আছিল যে কোনো সাংবাদিকক ইয়াৰ বিষয়ে বাতৰি কৰিবলৈ দিয়া নাছিল। বন্ধ দুৱাৰৰ আঁৰত দুয়োৰে মাজত কি হৈছিল সেই সন্দৰ্ভত কোনো নিৰ্দিষ্ট তথ্য দিয়া নাই যদিও দুপৰীয়াৰ আহাৰ গ্ৰহণৰ পিছতে ট্ৰাম্পে দিয়া বক্তব্যৰ পৰা অনুমান কৰিব পাৰি যে যোৱা মাহত ভাৰত আৰু পাকিস্তানৰ মাজত সামৰিক সংঘাত আৰু ইজৰাইল আৰু ইৰাণৰ মাজত চলি থকা যুদ্ধৰ বিষয়ে তেওঁলোকে নিশ্চয় আলোচনা কৰিছিল। অৱশ্যে বিশেষজ্ঞসকলে কয় যে এয়া এনে পদক্ষেপ যিয়ে ভাৰতৰ বাবে এক অস্বস্তিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব। অসীম মুনিৰক কিয় আমন্ত্ৰণ জনাইছিল ট্ৰাম্পে? ট্ৰাম্প আৰু অসীম মুনিৰৰ এই বৈঠক ভাৰত আৰু পাকিস্তানৰ সামৰিক সংঘাতৰ প্ৰায় এমাহৰ পাছত হৈছিল। অভেল অফিচত সাংবাদিকৰ সৈতে কথা পাতি ট্ৰাম্পে কয় যে ভাৰত পাকিস্তান যুদ্ধ ৰোধ কৰাত জেনেৰেল অসীম মুনিৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। লগতে তেওঁ কয় যে পাকিস্তান সেনা প্ৰধানক লগ পোৱাটো মোৰ বাবে এক সন্মানৰ কথা। আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে লগতে কয় যে কিছু সপ্তাহ পূৰ্বে ভাৰতৰ প্ৰধানমন্ত্ৰীকো সাক্ষাৎ কৰিছিল। যদিও ডোনাল্ড ট্ৰাম্পকে ধৰি বহু আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে পাকিস্তানী সামৰিক বিষয়াক সাক্ষাৎ কৰিছে যদিও কোনো আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে এনেদৰে কোনো দেশৰ সেনা প্ৰধানক আতিথ্য প্ৰদান কৰা নাই। ট্ৰাম্পে লগতে কয় যে ভাৰত আৰু পাকিস্তান উভয়ৰে সৈতে বাণিজ্যিক চুক্তি সন্দৰ্ভত আলোচনা চলি আছে। অসীম মুনিৰক সাক্ষাৎ কৰাৰ মাত্ৰ কেইঘণ্টামান পূৰ্বে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে ৩৫ মিনিটৰ দীঘলীয়া টেলিফোন বাৰ্তালাপ কৰে। এই কথা বতৰা মূলতঃ অপাৰেশ্যন সিন্দুৰৰ ওপৰত কেন্দ্ৰিত আছিল। ইণ্ডিয়ান কাউন্সিল অৱ ৱৰ্ল্ড এফেয়াৰ্ছ ফেলো ডক্টৰ ফজলুৰ ৰহমান ছিদ্দিকৰ মতে অসীম মুনিৰৰ সৈতে ট্ৰাম্পৰ বৈঠকে দেখুৱাইছে যে ভাৰত আৰু পাকিস্তান দুয়োখনেই আমেৰিকাৰ বাবে একে স্তৰৰ মিত্ৰ। এইটোৱে আমেৰিকাক ইংগিত দিয়ে যে তেওঁলোকে পাকিস্তানক নিজৰ কৌশলগত খেলত পিছুৱাই ৰাখিব নোৱাৰে। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে ইৰাণ ইজৰাইল সংঘাতৰ সৈতে এই বৈঠকৰ সম্পৰ্ক কি? লগতে ট্ৰাম্পে সাংবাদিকৰ আগত কয় যে তেওঁ জেনেৰেল অসীম মুনিৰৰ সৈতে ইৰাণৰ বিষয়টো আলোচনা কৰিছিল। ট্ৰাম্পে কৈছে পাকিস্তানে ইৰাণক আন দেশতকৈ ভালকৈ জানে। তেওঁ কৈছে তেওঁলোক কোনো কথাতে সুখী নহয়, তেওঁলোকে কি হৈছে চাই আছে আৰু জেনেৰেল মুনিৰে এই বিষয়ত ট্ৰাম্পৰ লগত একমত হ'ল। ইজৰাইলৰ এই আক্ৰমণক পাকিস্তানে গৰিহণা দিছিল। পাকিস্তানে কৈছিল যে এইটো আন্তঃৰাষ্ট্ৰীয় আইন উলংঘা আৰু এই আঞ্চলিক স্থিতিশীলতাৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিব পাৰে। ইৰাণ আৰু ইজৰাইলৰ মাজত উত্তেজনা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিততো অসীম মুনিৰৰ সৈতে ট্ৰাম্পৰ বৈঠক দেখা গৈছে। এনে পৰিস্থিতিত অনুমান কৰা হৈছে যে মুনিৰৰ সৈতে আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ সাক্ষাৎকাৰে ভৱিষ্যতে যদি আমেৰিকাই ইৰাণৰ বিৰুদ্ধে পাকিস্তানৰ আকাশমাৰ্গ ব্যৱহাৰ কৰিবলগীয়া হয় তেন্তে ইয়াৰ বাবে অনুমতি লাভ কৰিব পাৰে বুলি অনুমান কৰা হৈছে। কিন্তু এয়া পাকিস্তানৰ বাবে এক দ্বিধাদ্বন্দ্বত পৰিণত হ'ব পাৰে। এই সন্দৰ্ভত ফজলুল ৰহমান ছিদ্দিকিয়ে কয় যে কথা কোৱা আৰু কৰা বেলেগ কথা, কিন্তু পাকিস্তানৰ বৰ্তমানৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি যদি আমেৰিকাই হেঁচা প্ৰয়োগ কৰে তেন্তে পাকিস্তানৰ হাতত নিজৰ সামৰিক ঘাটি যোগান ধৰাৰ বাহিৰে আন কোনো বিকল্প নাথাকিব। অৱশ্যে এই বিষয়ত পাকিস্তানে চীনক কেনেদৰে সন্তুষ্ট কৰিব সেয়াও চাব লাগিব। ইয়াৰ পিছতো এই বিষয়ত আমেৰিকাৰ কৌশলগত অংক আছে। এই বৈঠকৰ পূৰ্বে কৌশলগত পৰিক্ৰমা বিশেষজ্ঞ ব্ৰহ্ম চেলানীয়ে ছ'চিয়েল মিডিয়াত এক বিশেষ পোষ্টত লিখিছে যে এই বৈঠক মূলতঃ ভাৰতক উদ্দেশ্যি আয়োজন কৰা হৈছে। তেওঁ লিখিছে যে ভাৰত আৰু পাকিস্তানৰ মাজত হোৱা যুদ্ধবিৰতিৰ মাত্ৰ কেইসপ্তাহমানৰ পিছতেই পাকিস্তানৰ আটাইতকৈ শক্তিশালী ব্যক্তিজনক আদৰণি জনোৱাৰ সিদ্ধান্তই আমেৰিকাই পাকিস্তানৰ পৰিস্থিতি স্বাভাৱিক কৰাৰ চেষ্টা যে চলাইছে তাৰ ইংগিত দিয়ে। সম্ভৱতঃ এই বৈঠকখন শীতল যুদ্ধৰ সময়ত আমেৰিকা আৰু পাকিস্তানৰ মাজত কৌশলগত সহযোগিতা পুনৰ জীৱিত কৰাৰ প্ৰয়াস হ'ব পাৰে। এই বৈঠক হয়তো ভাৰত আৰু পাকিস্তান উভয়ৰে সৈতে আমেৰিকাৰ সম্পৰ্কৰ ভাৰসাম্য ৰক্ষাৰ পুৰণি কৌশল ঘূৰি অহাৰ প্ৰতীকো হ'ব পাৰে। ডক্টৰ ফজলুৰ ৰহমান ছিদ্দিকিয়ে বিশ্বাস কৰে যে পাকিস্তানৰ ওপৰত সামৰিক কাৰ্যকলাপৰ পিছত ভাৰতে আন্তঃৰাষ্ট্ৰীয় মিত্ৰ দেশৰ সন্মুখত নিজৰ পক্ষক যথেষ্ট শক্তিশালীভাৱে উপস্থাপন কৰিবলৈ সক্ষম নহ'ল। তেওঁ লগতে বিশ্বাস কৰে যে ট্ৰাম্প আৰু অসীম মুনিৰৰ এই বৈঠকে ক'ৰবাত ভাৰতৰ কৌশলগত দুৰ্বলতাক উজ্জ্বল কৰি তুলিছে।